দেশৰ সৰ্বশেষত উজলিল এখন গাঁও। স্বাধীনতাৰ 70 বছৰৰ পিছত বিদ্যুতৰ পোহৰ পৰিল গাঁওখনত। চাৰিওফালে ওখ ওখ পৰ্বতেৰে আগুৰা এখন সৰু অতি দুৰ্গম গাঁও। নাই যাতায়াতৰ সুব্যৱস্থা, নাই আধুনিকতাৰ পৰহ। বহি বিশ্বৰ পৰা সংযোগবিহীন, প্ৰকৃতিৰ অপৰূপ সৌন্দৰ্যৰে ভৰপূৰ মণিপুৰৰ এইখন লেইচাং গাঁও। শেহতীয়াকৈ দেশজুৰি চৰ্চা এই সৰু গাঁওখনৰ। বুধবাৰে সন্ধিয়া 6 বাজিছিল। লেইচাং গাঁৱৰ 12 পৰিয়ালৰ বাবে এইটো আছিল এক ঐতিহাসিক ক্ষণ। দীৰ্ঘ অপেক্ষাৰ অন্তত পোন প্ৰথমবাৰৰ বাবে লেইচাঙক পোহৰাই তুলিলে বিদ্যুতৰ পোহৰে। This is the village, this is the last village which has been electrified, and the Prime Minister has already tweeted it that this is the last village, and he had met the promise which he had assured on the Independence Day speech. 2015 চনৰ 15 আগষ্টত প্ৰধানমন্ত্ৰী মোদীয়ে লালকিল্লাৰ পৰা ঘোষণা কৰিছিল ভাৰতৰ প্ৰতিখন গাঁৱলৈ 1000 দিনৰ ভিতৰত বিদ্যুৎ সংযোগ প্ৰদানৰ কথা। সেই আঁচনিৰ অধীনত দেশৰ অন্তিমখন গাঁওৰূপে বিদ্যুৎ সংযোগ লাভ কৰিলে মণিপুৰৰ এইখন লেইচাং গাঁৱে। টিপচাকিৰ পোহৰৰ পৰিৱৰ্তে বিদ্যুতৰ পোহৰত উজলি উঠিল লেইচাং। বৈদ্যুতিকৰণৰ লগে লগে প্ৰথমবাৰলৈ টিভি চোৱাৰো সপোন ফলিয়ালে লেইচাংবাসীৰ। দীৰ্ঘদিনে কোনো এখন চৰকাৰৰে সুদৃষ্টি নপৰা লেইচাং গাঁৱত বিদ্যুৎ যোগান পিছে ইমান সহজ সাধ্য নাছিল। বাট পথ নথকা গাঁওখনলৈ অশেষ কষ্টৰে কঢ়িয়াই নিবলগীয়া হৈছিল বৈদ্যুতিকৰণৰ সকলো সামগ্ৰী। এই প্ৰত্যাহ্বান গ্ৰহণ কৰি নিজকে ভাগ্যৱান বুলি মন্তব্য কৰিলে প্ৰকল্পৰ দায়িত্বত থকা বিষয়াসকলে। ভেৰি ডিফিকাল্ট এণ্ড ৰিম'ট, উই হেভ টু ৱৰ্ক ফৰ নট ইন টাৰ্মছ অফ আৱাৰ্ছ বাট ডেইজ, 2 to 3 days হেভ টু ৱৰ্ক অলছ' হেড লোডিং এণ্ড এনি আদাৰ চ' মেনি প্ৰব্লেমছ আৰ ইন চাইড দেয়াৰ ষ্টিল I am feeling good and be proud of. লেইচাং গাঁৱত বিদ্যুৎ সংযোগৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইটাৰত ঘোষণা কৰিলে দেশৰ 100% গাঁও বিদ্যুতেৰে সংযোজিত হ'ল। অৱশ্যে তাৰ পিছতে প্ৰধানমন্ত্ৰীৰ সমালোচনাত মুখৰ হ'ল কংগ্ৰেছ অধ্যক্ষ ৰাহুল গান্ধী আৰু জ্যেষ্ঠ কংগ্ৰেছ নেতা পি চিদাম্বৰম। 100% বৈদ্যুতিকৰণৰ ঘোষণা প্ৰধানমন্ত্ৰীৰ আন এক ঝুমলা। লগতে ৰাহুল গান্ধীৰ দাবী দেশৰ অধিকাংশ গাঁও বিদ্যুতেৰে সংযোজিত হৈছিল কংগ্ৰেছ চৰকাৰৰ দিনতে। বিজেপি চৰকাৰে মাত্ৰ 18,000 গাঁৱলৈ বিদ্যুৎ সংযোগৰ টাৰ্গেট লৈছিল। 3 বছৰত বিজেপি চৰকাৰে 18,000 গাঁৱক বিদ্যুৎ সংযোগ প্ৰদানৰ টাৰ্গেট লোৱাৰ পৰিৱৰ্তে UPA চৰকাৰৰ শাসনত মাত্ৰ 10 বছৰত লাখ লাখ গাঁৱে লাভ কৰিছিল বিদ্যুৎ সংযোগ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।